আমাৰ শিৱসাগৰ জিলাখন আৰু শিৱসাগৰ সমষ্টিৰ বানপানীৰ এটা মূল ৰূপ হ'ল আমাৰ দৰিকা নামৰ এখন সৰু নদীৰ বানপানী সেই দৰিকা নদীৰ বানপানীয়ে আমাৰ কোঁৱৰপুৰ হাঁচৰা মোজা কোঁৱৰপুৰ মোজা আৰু বেতবাৰী মোজা এই তিনিটা মোজাৰ চৌব্বিছ হাজাৰ হেক্টৰ মাটিত খেতি কৰিব নোৱাৰা পৰিস্থিতি হয় দেখি বেয়া লাগিব আপোনাৰ যে চৌব্বিছ হাজাৰ হেক্টৰ মাটিত মানে লাখ বিঘা মাটিত আচলতে আমি অসমৰ খেতিয়কসকলে খেতি কৰিব নোৱাৰোঁ সেইকাৰণে এই গোটেই বিষয়টো সমাধান কৰিবৰ কাৰণে আমি অসম বিধানসভাত তিনিবাৰকৈ এই বিষয়টো আলোচনা কৰিছিলোঁ আৰু অসম বিধানসভাত কৰা আলোচনাৰ শেষত অসমৰ জলসম্পদ বিভাগে তথা অসম চৰকাৰে আই আই টি গুৱাহাটীৰ চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ এখন এক্সপাৰ্ট কমিটি তৈয়াৰ কৰি দিছিলে আৰু সেই এক্সপাৰ্ট কমিটিয়ে আজি এটা জন শুনানি গ্ৰহণ কৰিছে সেই এক্সপাৰ্ট কমিটিয়ে আজি ৰাইজৰ পৰা মতামত লৈছে যে শিৱসাগৰৰ চকুলো দৰিকা নদীৰ বানপানীৰ পৰা কেনেকৈ শিৱসাগৰ বচাব পৰা যাব আজি শিৱসাগৰৰ বিশিষ্ট নাগৰিকসকল বিশিষ্ট বুদ্ধিজীৱীসকল বিশিষ্ট জাতীয় সংগঠনৰ নেতৃবৰ্গ আৰু বিশিষ্ট সাংবাদিকসকল আটাইয়ে আজি এই বিষয়টোৰ ওপৰত মতামত ব্যক্ত কৰিছে আৰু মতামত ব্যক্ত কৰি আই আই টি গুৱাহাটীত পৰামৰ্শ প্ৰদান কৰিছে কালিলৈ আই আই টি গুৱাহাটীৰ চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টে চাৰিটা ঠাইলৈ গৈ চাৰিটা ঠাইত আকৌ পাব্লিক হিয়াৰিং অনুষ্ঠিত কৰিব গাঁৱে গাঁৱে গৈ চাৰিটা ঠাইত কাইলৈ পাব্লিক হিয়াৰিং অনুষ্ঠিত কৰিব তাৰ পাছৰ দুটা দিন তেখেতসকলে এতিয়া বাৰিষা কালত নদীখনে কি ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে সেই সমস্যাবিলাকৰ বিষয়ে বুজ ল'বৰ কাৰণে এটা তেওঁলোকে এটা স্বৰজমিন তদন্ত কৰিব সেইটো ডিপাৰ্টমেণ্টৰ লগত ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ লগত এনেকৈ আমি শিৱসাগৰৰ চকুলো দৰিকা নদীৰ বানপানী সমস্যাৰ সমাধান কৰিবৰ কাৰণে এটা প্ৰচেষ্টা হাতত লৈছোঁ আশা কৰিছোঁ ৰাইজৰ মতামত গ্ৰহণ কৰি আৰু আই আই টি গুৱাহাটীয়ে গোটেই তথ্য পাতিবিলাক বিশ্লেষণ কৰি বৈজ্ঞানিকভাৱে বিশ্লেষণ কৰি আৰু তেখেতসকলৰ যি টেকন'লজি তেখেতসকলৰ যি জ্ঞান সেই টেকন'লজি আৰু জ্ঞানৰ জৰিয়তে আমাৰ শিৱসাগৰৰ চকুলো দৰিকা নদীৰ বানপানীৰ সমস্যা সমাধান কৰিবৰ কাৰণে এটা নিৰ্দিষ্ট পৰামৰ্শ দিব পাৰিব আৰু আই আই টিয়ে যেতিয়াই নিৰ্দিষ্ট পৰামৰ্শ দিব অসম বিধানসভাত আমাক জলসম্পদ মন্ত্ৰী ডাঙৰীয়াই প্ৰতিশ্ৰুতি দি থৈছে যে আই আই টিয়ে দিয়া প্ৰতিবেদন অনুসৰিয়ে লগে লগে দৰিকা নদীৰ বানপানী সমস্যাৰ সমাধান কৰিবৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব বা প্ৰজেক্ট গ্ৰহণ কৰিব সেইকাৰণে মই আই আই টি গুৱাহাটীক তেখেতসকলক এখন অত্যন্ত ব্যৱহাৰিক প্ৰতিবেদন দিবৰ কাৰণে অনুৰোধ জনাইছোঁ যাতে সঁচাকৈ সমস্যাটোৰ সমাধান হয় লাখ লাখ মানুহৰ যি বিপদ চলি আছে সেই বিপদৰ পৰা যাতে উদ্ধাৰ হয় আৰু চৌব্বিছ হাজাৰ হেক্টৰ ভূমিৰ যি বানপানী সেই বানপানীৰ পৰা যাতে আমাৰ শিৱসাগৰ ৰক্ষা পৰে মই আশা কৰোঁ যে এই সমস্যাবিলাকৰ সমাধান হ'ব আৰু শিৱসাগৰৰ চকুলো আমাৰ দৰিকা নদী আমাৰ শিৱসাগৰৰ আশীৰ্বাদত পৰিণত হ'ব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ'